সাবস্ক্রাইব করক ইউটিউব চ্যানেল ইনফো এন্ড সলিউশন সিস্টেম, লগতে বেল আইকনটো প্রেস করক নতুন ভিডিওর আপডেট পাবলৈ। গুড ইভিনিং বন্ধুসকল, মই ইফতিকাৰ আৰু আপোনালোকে চাই আছে আপোনাৰ ইউটিউব চেনেল ইনফো এণ্ড চলিউশ্যন চিষ্টেম। বন্ধুসকল, আপোনালোকে যিদৰে মোক সঁহাৰি আগবঢ়াইছে ইমান দিনলৈ, তো ঠিক সেইদৰে আপোনালোকে সহায় সহযোগিতা মোক কৰি যাব। আৰু মই আপোনালোকক আপোনাৰ এন আই ও এছৰ ডি এল এডৰ সম্বন্ধীয় যিমান ইনফৰ্মেশ্যন আছে আপোনালোকৰ সন্মুখত লৈ আহিম মাত্ৰ অসমীয়াত। তো মই আপোনালোকক ইমানখিনি কষ্ট কৰি আপোনালোকৰ বাবে এই এছাইনমেণ্টবোৰ ৰেডি কৰি আছোঁ। তো আপোনালোকৰ পৰা মই বেছি একো নিবিচাৰোঁ, মাত্ৰ এটা লাইক বিচাৰোঁ। আৰু যিসকল শিক্ষক বন্ধুসকলে মোৰ ভিডিঅ'বোৰ লাইক কৰে, তো সেইসকললৈ ধন্যবাদ। আৰু যিবোৰ শিক্ষকে মোৰ ভিডিঅ'বোৰ চাই যদি ভাল লাগে আপোনালোকে লাইক কৰিব। আপোনালোকৰ পৰা মই আৰু বেলেগ একো নিবিচাৰোঁ, মাত্ৰ আপোনালোকে লাইক কৰিব আৰু পাৰিলে ভিডিঅ'টো শ্বেয়াৰ কৰিব। কাৰণ মই আপোনালোকৰ বাবে যদি ইমানখিনি কষ্ট কৰি আছোঁ, তো আপোনালোকে এটা লাইক দিবলৈ পাহৰি নাযাব। মই যিমানখিনি কষ্ট কৰি আছোঁ, মই ভাবিম যে মোৰ কষ্টবোৰ শিক্ষক বন্ধুসকলৰ উপকাৰ হৈছে। তো সেইবাবে আপোনালোকে মোৰ ভিডিঅ'বোৰ যদি ভাল লাগে আপোনালোকে লাইক কৰা পাহৰি নাযাব। মই এই লাইক লাইক বুলি চিঞৰি থাকোঁ কিয় জানেনে? কাৰণ হ'ল আপোনালোকৰ বাবে। আপোনালোকে যিমান লাইক কৰিব সিমানেই মোৰ ভিডিঅ'বোৰ আপোনাৰ দৰে আৰু বেলেগ শিক্ষকসকলৰ ওচৰ পাব। ঠিক আপোনালোকে যিদৰে সহায় পাইছে মোৰ এছাইনমেণ্টৰ প্ৰশ্নৰ উত্তৰবোৰ, তো ঠিক সেইদৰে বেলেগ শিক্ষকসকলেও আপোনালোকৰ দৰেও সহায় পাব বুলি মই আশা কৰোঁ। তো আজি মই এই ভিডিঅ'ত আপোনালোকৰ সন্মুখত আলোচনা কৰিবলৈ ওলাইছোঁ 502ৰ এছাইনমেণ্ট 2 কুৱেশ্যন নম্বৰ 1। তো আহক আমি এতিয়া আপোনালোক আমাৰ এছাইনমেণ্টৰ উত্তৰলৈ আগবাঢ়ি যাওঁ। তাৰে আগতে মই আৰু এটা কথা আপোনালোকক ক'ব বিচাৰোঁ, মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰা পাহৰি নাযাব। কাৰণ মই এন আই ও এছৰ ওপৰত আৰু বহুতো ভিডিঅ' আপোনালোকৰ সন্মুখত লৈ আহিম। তো যিসকল শিক্ষক বন্ধুসকলে ছাবস্ক্ৰাইব কৰিছে সেইসকলক অশেষ অশেষ ধন্যবাদ। তো আহক এতিয়া আমি আগবাঢ়ি যাওঁ। এইটো হ'ল আমাৰ এছাইনমেণ্ট কোৰ্ছ 502 এছাইনমেণ্ট 2ৰ কুৱেশ্যন নম্বৰ 2। তো কুৱেশ্যনটো হ'ল, হোৱাট আৰ দ্য এডভান্টেজ এণ্ড লিমিটেশ্যনছ অফ কম্পিউটাৰ এছিষ্টেণ্ট ট্ৰেইনিং ইন দ্য ক্লাছৰুম? উত্তৰটো হ'ব পৰিচয়। এই অধ্যায়ত কম্পিউটাৰৰ সহায়ত প্ৰদান কৰা শিক্ষাদান কৰা কোঠালী শ্ৰেণীকোঠাসমূহৰ উপকাৰিতা আৰু সীমাবদ্ধতাসমূহ আলোচনা বা উল্লেখ কৰা হ'ল। আৰম্ভণি। বৰ্তমান সময়ত শ্ৰেণীকোঠাসমূহত আধুনিক যন্ত্ৰ বা বিজ্ঞানৰ উন্নত মান বিশিষ্ট প্ৰযুক্তিবিদ্যা যেনে কম্পিউটাৰৰ সহায়ত শিক্ষণ উপকাৰিতা আৰু সীমাবদ্ধতাৰ বিষয়ে আলোকপাত কৰিবলৈ হ'লে কম্পিউটাৰ কি এই বিষয়ে সংক্ষিপ্ত ধাৰণাৰ বিষয়ে আলোচনা কৰিলে আলোচনা কৰিবলগীয়া বিষয়টো স্পষ্ট হ'ব। গতিকে কম্পিউটাৰ বুলি ক'লে এই হৈছে এক ইলেক্ট্ৰনিক মাধ্যম। ইয়াৰ সহায়ত তথ্য সংগ্ৰহ কৰি তাৰ ফলাফল নিৰ্ণয় কৰিব পাৰি। এই ফলাফলসমূহ শ্ৰেণীকোঠাত প্ৰদৰ্শন কৰি শিক্ষাৰ্থীসকলক বিয়াগমভাৱে শিক্ষা প্ৰদান কৰা হয় আৰু ভৱিষ্যত প্ৰয়োজনৰ বাবে সংৰক্ষণ কৰিব পাৰি। ই স্কুল তথ্য অৰ্থাৎ অসমূহিত সামগ্ৰীসমূহক অৰ্থপূৰ্ণ তথ্যলৈ ৰূপান্তৰ ঘটায়। কম্পিউটাৰৰ সহায়ত ছবি অঁকা, গণনা কৰা, আখৰ লিখা, ছপা কৰা, ৰকেট পৰিচালনা কৰা, ব্যৱসায়ৰ হিচাপ ৰখা, চিনেমা চোৱা, VCD বনোৱা আদি কাম সমাধান কৰিব পৰা যায়। শ্ৰেণীকক্ষত কম্পিউটাৰৰ শিক্ষণৰ ক্ষেত্ৰত কিছুমান উপকাৰিতা আৰু সীমাবদ্ধতা আছে, সেইসমূহ তলত আলোচনা বা উল্লেখ কৰাৰ প্ৰয়াস কৰা হৈছে। কম্পিউটাৰৰ সহায়ত শ্ৰেণীকোঠাত শিক্ষাদানৰ উপকাৰিতাসমূহ। 1, ফলভৰ্তি আৰু শক্তিশালী উপকাৰিতা। কম্পিউটাৰৰ সহায়ত শ্ৰেণীকোঠাসমূহত শিক্ষাৰ্থী
সমূহৰ শক্তিশালী আৰু ফলৱতী শিক্ষা আহৰণ কৰে। ইয়াতে সমূহৰ হ'ব, এইটো বানানটো চাই ল'ব। দুই নম্বৰ পেজলৈ আহিলোঁ। দুই নম্বৰ, বাধাগ্ৰস্তসকলৰ শিক্ষা। কম্পিউটাৰে শাৰীৰিক আৰু মানসিকভাৱে বাধাগ্ৰস্ত শিশু বা শিক্ষাৰ্থীক ফলপ্ৰসূতাৰে শিক্ষা লাভত সহায় কৰে। তিনি নম্বৰ, শ্ৰমৰ লাঘৱ। কম্পিউটাৰৰ সহায়ত শ্ৰেণীকক্ষত শিক্ষা প্ৰদান কৰিলে শিক্ষক আৰু শিক্ষাৰ্থী উভয়ে মানসিক আৰু শাৰীৰিক শ্ৰম লাঘৱ হয়। চাৰি নম্বৰ, সক্ৰিয়তা আৰু নমনীয়। ই শিক্ষা প্ৰক্ৰিয়াক অধিক সক্ৰিয়তা আৰু নমনীয় হিচাপে গঢ়ি তোলা দেখা যায়। পাঁচ নম্বৰ, আত্মশিক্ষা আৰু প্ৰতিপুষ্টিকৰণ। কম্পিউটাৰেৰে শিক্ষাই ছাত্ৰ ছাত্ৰীসকলক তাৎক্ষণিকভাৱে প্ৰতিপুষ্টি প্ৰদান কৰা আৰু আত্মশিক্ষাৰ লাভত প্ৰেৰণা প্ৰদান কৰে। ছয় নম্বৰ, দূৰৱৰ্তী শিক্ষা। কম্পিউটাৰৰ সহায়ত শিক্ষা প্ৰদান কৰিলে দূৰৱৰ্তী ছাত্ৰ ছাত্ৰীকো একে সময়তে শিক্ষা প্ৰদান কৰা সক্ষম কৰি তোলে। যেনে বৰ্তমান আমাৰ যি অনলাইন যোগৰ যি DLEDৰ পাঠ্যক্ৰম শিক্ষা চলি আছে। সাত নম্বৰ, অভিৰোচন। শ্ৰেণীকোঠাসমূহত কম্পিউটাৰৰ যোগেদি শিক্ষা প্ৰদান কৰিলে শিক্ষাৰ্থীসকল অতি সহজে অভিৰোচিত হয়। আঠ নম্বৰ, আগ্ৰহ জন্মায়। কম্পিউটাৰৰ সহায়ত শিক্ষণ প্ৰক্ৰিয়া চলাই থাকিলে ছাত্ৰ ছাত্ৰীসকল শিক্ষাৰ প্ৰতি বেছি আগ্ৰহী হোৱা দেখা যায়। ন নম্বৰ, সমস্যা সমাধান। কম্পিউটাৰ শিক্ষাই শিক্ষাৰ্থীৰ সমস্যাসমূহ তাৎক্ষণিকভাৱে সমাধান কৰাত সহায় কৰে। দহ নম্বৰ, ব্যাপক ব্যৱহাৰ। এই শিক্ষা ব্যৱস্থাই শিক্ষণ সামগ্ৰী আৰু তথ্যসমূহ ব্যাপক হাৰত প্ৰয়োগ কৰাত সহায় কৰা দেখা যায়। তিনি নম্বৰ পেজলৈ আহিলোঁ। কম্পিউটাৰৰ সহায়ত শিক্ষণৰ সীমাবদ্ধতা হ'ল এক নম্বৰ, ই অতি ব্যয়বহুল হোৱাৰ বাবে সকলো লোকৰ বাবে সহজসাধ্য নহয়। দুই নম্বৰ, অত্যাধিক ব্যৱহাৰ কৰিলে কম্পিউটাৰৰ যন্ত্ৰটোৰ কৰ্মক্ষমতা লোপ পাব পাৰে। তিনি নম্বৰ, ই অতি উচ্চ মানদণ্ডৰ সামগ্ৰী ব্যৱহাৰত অসুবিধাৰ সৃষ্টি কৰে। চাৰি নম্বৰ, ই শিক্ষাৰ দৰে উপযুক্ত শিক্ষা প্ৰদান কৰাত ব্যৰ্থ হয়। পাঁচ নম্বৰ, কম্পিউটাৰ যন্ত্ৰটো এবাৰ বিকল হ'লে সহজে মেৰামতি কৰাটো অলপ চিন্তনীয় বিষয়। সামৰণি। একৈশ শতিকাৰ আজি সময় বিজ্ঞান আৰু প্ৰযুক্তিবিদ্যা যেনেকৈ বিকাশ হৈছে আৰু মানৱ সমাজে যেনেকৈ এই বিষয়সমূহ আঁকোৱালি লৈছে, বৰ্তমান সমাজ ব্যৱস্থা আৰু শিক্ষা ব্যৱস্থাত কম্পিউটাৰৰ সহায়ত শিক্ষণ বা শ্ৰেণীকোঠাৰ শিক্ষা গ্ৰহণ প্ৰক্ৰিয়াৰ প্ৰয়োজনীয়তা দিনক দিনে চাহিদা আৰু সমাদৰ বাঢ়িব ধৰিছে। কম্পিউটাৰৰ ব্যৱহাৰ আৰু কম্পিউটাৰৰ জৰিয়তে শিক্ষণৰ যদিও কিছু পৰিমাণৰ সীমাবদ্ধতা আছে, ইয়াৰ উপকাৰিতা বা সুবিধাসমূহৰ বাবে ইয়াৰ প্ৰয়োজনীয়তা আৰু ভূমিকা সৰ্বজন বিদিত আৰু সমাদৃত। গোলকীয় আজিৰ পৃথিৱীত কম্পিউটাৰৰ জৰিয়তে শ্ৰেণীকোঠাৰ শিক্ষণৰ প্ৰয়োজন আছে। তো এইখিনিয়ে হ'ল আমাৰ 502ৰ এছাইনমেণ্ট 2, কুৱেশ্যন নম্বৰ 2ৰ উত্তৰ। তো আপোনালোকে এইটো ফাইলৰ PDF লিংক আপোনালোকে পাই যাব ডিস্ক্ৰিপশ্যন বক্সত, তাৰে পৰা আপোনালোকে ডাউনলোড কৰি ল'ব। তো ভিডিঅ'টো ভাল লাগিলে নিশ্চয় এটা লাইক কৰিব, মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, যাতে মই কোনো নতুন ভিডিঅ' আপলোড কৰিলে আপোনালোকে নটিফিকেশ্যনটো পাই যায়। তো ভিডিঅ' দেখাৰ বাবে আকৌ এবাৰ ধন্যবাদ।